নমস্কাৰ মই নৱভোগৈ সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তৰ ৰাজনীতিৰ এটা বিশেষ খবৰ লৈ অহাৰ চেষ্টা কৰিছোঁ লুৰিণজ্যোতি গগৈ ভৱিষ্যত আছিল ৰাজনীতিত কিন্তু লুৰিণজ্যোতি গগৈ ভৱিষ্যত শেষ কৰি দিলে ভূপেন বৰাই ভূপেন বৰাৰ বিৰুদ্ধে এনেদৰে গুৰুতৰ অভিযোগ উখাপন কৰিছে এতিয়া বিধায়ক ৰফিকুল ইছলামে সমান্তৰালকে কৈছে ভূপেন বৰাৰ যি এ পি চি চিৰ সভাপতিৰ আসন সেই আসন এতিয়া নাইকিয়া হ'ব চাৰি জুনৰ পিছত নাইকিয়া হৈ পৰিব ভূপেন বৰাৰ এ পি চি চিৰ সভাপতিৰ আসন আমি সবিস্তাৰে জনোৱাৰ চেষ্টা কৰিম এই মুহূৰ্তত বিধায়ক ৰফিক

তেখেতে ইমান দিন আপোনাৰ জাতীয়তাবাদী জাতীয়তাবাদী এই চব নাৰা দি আছিল হয়তো সেইকাৰণে হয়তো তেখেতে লোৱা নাই নহ'লেতো লুৰিণজ্যোতি ফিফটি পাৰ্চেণ্ট কংগ্ৰেছী হৈয়ে গৈছে একেলগে মিলি ইলেকশ্যন খেলি আছে তাত ক'ব লগা একো নাই কংগ্ৰেছী হৈছে যদি ইলেকশ্যন একেলগে মিলি খেলি আছে খেলক এতিয়া কথা হ'ল যে ইমান দিন তেখেতসকলে এই সোতৰটা ষোল্লটা দল লৈ ফুৰি আছিল তাতে আম আদমী পাৰ্টিও আছিল এতিয়া কংগ্ৰেছে আম আদমী পাৰ্টী তাতে কেণ্ডিডেট ঘোষণা কৰাৰ পিছত আকৌ কংগ্ৰেছে তাতে জাতীয় পৰিষদত তাতে দিলে আকৌ জাতীয় পৰিষদ দিয়াৰ পিছত আম আদমী পাৰ্টী কিয় গ'ল এই জব ভূপেন বৰা দিব পাৰিব নেকি ভূপেন বৰাৰ এই ভণ্ডামী জনগণৰ ওচৰত কিন্তু ধৰা পৰিছে যে এফালে আম আদমী পাৰ্টীৰ কেণ্ডিডেটো ভূপেন বৰা দি আছে মিঠা মিঠা কথা আম আদমীৰ লগতো কৈ আছে আনফালে কংগ্ৰেছৰ সহযোগী দল জাতীয় পৰিষদৰ লুৰিণজ্যোতিকো বিপদৰ মুখত ঠেলি দিছে লুৰিণজ্যোতিক কংগ্ৰেছে বিপদৰ মুখত ঠেলি দি আম আদমী পাৰ্টী আৰু কং লুৰিণ যদি দুয়োজনে ভোট ভাগা ভাগি কৰিব সোণোৱালহেঁতেন আৰামত ওলাই যাব পাৰে এই সুযোগটো ভূপেন বৰাই কৰি দিছে কংগ্ৰেছে কৰি দিছে ইয়াৰ উত্তৰ কিন্তু অসমৰ জনতাই বিচাৰিব এইটো অকল আপোনাৰ এই ডিব্ৰুগড়ে নহয় আপুনি যদি চাই তেজপুৰ শোণিতপুৰত চাওক আপুনি শোণিতপুৰতো আম আদমী পাৰ্টীৰ কেণ্ডিডেট আছে আকৌ শিলচৰ ক'ৰবাত তৃণমূলে কেণ্ডিডেট দিছে যদি শিলচৰত তৃণমূলে কেণ্ডিডেট দিছে কংগ্ৰেছে কিয় দিলে কংগ্ৰেছে সেই তৃণমূলৰ কেণ্ডিডেটজনক সমৰ্থন কৰিলে হয়তো বিজেপিৰ লগত এটা শক্তিশালী ভাৰ দিব পৰা গ'লহেঁতেন তেজ শোণিতপুৰত আম আদমী পাৰ্টী যেতিয়া কেণ্ডিডেট দিছে দুটাই কেণ্ডিডেট দিছে আম আদমী পাৰ্টী শোণিতপুৰ আৰু ডিব্ৰুগড় তাতে কংগ্ৰেছে সহযোগী পাৰ্টি বা কংগ্ৰেছে কিয় প্ৰতিদ্বন্দ্বিতা কৰি আছে এইখিনি কৰি কংগ্ৰেছে বিজেপিক সুযোগ কৰি দিছে তাতে বৰপেটাত যেতিয়া সত্তৰজন বুদ্ধিজীৱী কংগ্ৰেছে সদায় এইসকলৰ দোহাই দি থাকে আমিও সন্মান কৰোঁ ডক্টৰ হীৰেণ গোহাঁই ছাৰক তেখেতে এটা আপীল কৰিলে কংগ্ৰেছৰ ওচৰত যে তোমালোকে কি কৰা মনোৰঞ্জন তালুকদাৰৰ কেণ্ডিডেট চাৰটো তোমালোকে ফাইনেল কৰা কংগ্ৰেছে দিব নালাগে ভূপেন বৰা অসমৰ জনতাৰ ওচৰত উত্তৰ দিয়ক ডক্টৰ হীৰেণ গোহাঁই ছাৰক ভূপেন বৰা মানে প্ৰয়োজনত ইউজ কৰে বুদ্ধিজীৱীসকলক প্ৰয়োজনত ইউজ কৰে আৰু এই সত্তৰজন বুদ্ধিজীৱীয়ে লিখাৰ পিছতো কংগ্ৰেছে কিয় বৰপেটাত কেণ্ডিডেট দিলে মনোৰঞ্জন তালুকদাৰৰ বিৰুদ্ধে আৰু বিজেপি এ জি পি কিয় সুযোগ কৰি দিলে মই ভাবোঁ বিজেপি অসম কংগ্ৰেছ বিজেপিৰ হৈ ফুল্লি কাম কৰি আছে ইয়াতকৈ আৰু একো দলিল দিব নালাগে গতিকে গোটেই অসমৰ জনতাই সুধিব লাগে আজি ভূপেন বৰা নগাঁৱত গ'লে পাব্লিকে সুধিব লাগে যে তুমি বিজেপিক সহায় কৰাৰ কাৰণে বৰপেটাত তুমি দুটা দুটা কেণ্ডিডেট তোমালোকৰ মিত্ৰজোঁটৰ পৰা দিলা আজি ধুবুৰীত যেতিয়া ভূপেন বৰা যাব কৰিমগঞ্জ আৰু নগাঁৱত যাব মই ভাবোঁ ভোটাৰে ভূপেন বৰাক ৰখাই চালাম নমস্কাৰ কৰি সুধিব লাগে যে তুমি আগত উত্তৰ দিয়া যে তুমি হোটেল লিলিত মানে আড্ডা মাৰি থকা সেই দলবিলাকৰ পৰা দুজন দুজন তিনিজন তিনিজন কেণ্ডিডেট এটা সমষ্টিত কেনেকৈ হ'ল শিলচৰত তোমাৰ দলৰ দুটা কেণ্ডিডেট কেনেকৈ হ'ল তৃণমূল আৰু কংগ্ৰেছৰ কেনেকৈ হ'ল ডিব্ৰুগড়ত কেনেকৈ হ'ল শোণিতপুৰত কেনেকৈ হ'ল বৰপেটাত কেনেকৈ হ'ল এই উত্তৰ ভূপেন বৰাই দিব নোৱাৰিলে মই ভাবোঁ ভোটাৰ ৰাইজে ভূপেন বৰাক আগবাঢ়িব দিব নালাগে পেচেৰা লুৰিণজ্যোতি গগৈৰ বিৰুদ্ধে আৰু মই কি ক'ম মানে মোৰ তুলনাত সৰু ল'ৰাই ভাইটিসমূহ মোৰ গতিকে লুৰিণজ্যোতি গগকতো তাকতো এনেই বিপদত ভূপেন বৰা ঠেলি দিছে কাৰণ এফালে লুৰিণজ্যোতি গগক টিকেট দিছে আনফালে আম আদমী পাৰ্টিটো টিকেট দিছে আম আদমীৰ লগতো ভূপেন বৰা মিঠা মিঠা কথা কৈ আছে যে ছাব্বিছলৈকে মই একো নকওঁ মই গালি পাৰিলেও মই একো নকওঁ তাৰমানে ভূপেন বৰাৰ ফালৰ পৰা লুৰিণজ্যোতিৰ বিৰুদ্ধে আম আদমীৰ কেণ্ডিডেটৰ প্ৰতিও ভূপেন বৰা মহৰ লগাইছে তো দুজন দুজন কেণ্ডিডেট যেতিয়া আছে তাতো গেৰাণ্টিনো কি কামত লাগিব আৰু হাতত চিম্বলতনো কি কামত লাগিব আল্টিমেটলি গৈ লুৰিণজ্যোতি গগক মানে বিপদৰ মুখত ঠেলি দিছে বেচাৰা অলপ জাতীয়তাবাদী জাতীয়তাবাদী কথা বতৰাবিলাক কৈছিল উঠি অহা ল'ৰা ভালদৰে আগবাঢ়িলে মানে আপোনাৰ চিন্তা চৰ্চা কৰি খোজ পেলালে হয়তো আগবাঢ়িব পাৰিলেহেঁতেন কিন্তু এই ভূপেন বৰা এই ভণ্ড কংগ্ৰেছী যিবিলাক হেমন্ত বিশ্বৰ পকেটত আছে এইবিলাকৰ পালাত পৰি লুৰিণজ্যোতি গগৈ শেষ হৈ যাব এতিয়া যিবিলাক ৰিজনেল পাৰ্টি আছিল জাতীয়তাবাদী শিবিৰ আছিল এইবিলাকৰ লগত থাকি এটা সংগ্ৰামৰ প্ৰয়োজন আছিল অসমত আপোনালোকে জানে এতিয়া বিজেপি কওক কংগ্ৰেছ কওক কংগ্ৰেছ অসম কংগ্ৰেছটো বিজেপিৰ লগত মিলি কাম কৰি আছে গতিকে এই দুটাই ৰাষ্ট্ৰ দলৰ যি চৰিত্ৰ আপোনালোকে দেখিছে বিজেপিতো সাম্প্ৰদায়িক দল বিজেপিয়ে ভাৰতৰ সংবিধান শেষ কৰি একনায়কতাবাদ চলায় হিটলাৰী চলায় অট'ক্ৰেছি কি ক'ব আপুনি চব কিছু বিজেপিয়ে অলৰেডি কৰিলেই মাত্ৰ ঘোষণাহে বাকী আছে ও কাইণ্ড অফ এমাৰ্জেঞ্চি চলি আছে ভাৰতবৰ্ষত বিজেপিৰ হাতত গতিকে এনেস্থলত অসমত এটা শক্তিশালী জাতীয়তাবাদী শিবিৰ বা জাতীয়তা ৰিজনেল পাৰ্টিজবিলাক একত্ৰিত হৈ এটা ফাইট দিয়াৰ সম সুযোগ আছিল সেই চব এৰি লুৰিণজ্যোতি এই এম পি হোৱাৰ স্বাৰ্থত কংগ্ৰেছৰ লগত গৈ হাত মিলাই বেচেৰা ফচিল বুলি মই ভাবোঁ এইটো কৰিব নালাগিছিল তেখেতে এম পি হ'ব পাৰিলেতো ভাল কথা আমিও ভাল পাম বিজেপি হাৰিলে কিন্তু ক'ত হ'ব এফালে তেখেতক টিকেট দিছে আনফালে আম আদমী পাৰ্টী কংগ্ৰেছৰ সহযোগী দল আম আমি পাৰ্টিও তাতে কেণ্ডিডেট ইলেকশ্যন খেলি আছে এতিয়া দিল্লীত যদি কংগ্ৰেছ আৰু আম আদমী পাৰ্টী একেলগে অসমত কিয় একেলগে নহ'ল ভূপেন বৰা উত্তৰ দিয়ক দিল্লীত যদি আম আদমী আৰু কংগ্ৰেছে বুজাবুজি কৰি চিট ভগাই ল'ব পাৰিছে অসমত কিয় নোৱাৰিলে ভূপেন বৰা আম আদমীটো মাত্ৰ দুজন কেণ্ডিডেটহে দিছে বাকীতো আঠ দহখনত কংগ্ৰেছে দি তৃণমূলক দুই এখন এৰিব পাৰিলেহেঁতেন লুৰিণজ্যোতি গগৈ নিজেই ইউজ হৈ আছে মই কি ক'ম আৰু বেচেৰা আৰু ছেক্ৰেটাৰী পদ পাই ভাবিছে যে মই ডাঙৰ কিবা পাইছোঁ তেখেতে মানে মই কৈছোঁ নহয় সৰু ল'ৰা খোজ অলপ চিন্তা চৰ্চা কৰি পেলাব লাগিছিল তেখেতে ভাল